আমি এটা কথাই ভাবো যে যেটো সমষ্টি পুনৰনিৰ্ধাৰণ কৰা হৈছে তাৰ দ্বাৰা যেটো খিলঞ্জীয়াৰ অধিকাৰ যেটো হেতু কেতিয়া প্ৰতিষ্ঠিত নহয় মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়াই কৈছে যে এটো 30 বছৰৰ কাৰণে এটো সংৰক্ষিত হ'ব বুলি এটো অনুমানৰ ওপৰত ভিত্তি কৰি কৰি কৈছে গতিকে এটো ৰাজনৈতিক উদ্দেশ্য লৈ কৰিছে বুলি ভাবো গতিকে ইয়াৰ দ্বাৰা স্থায়ীভাৱে অসমৰ খিলঞ্জীয়া সমস্যাটো সমাধান হ'ব বুলি আমি নাভাবোঁ এন আৰ চিখন যদি শুদ্ধ হ'লহেঁতেন তেতিয়াহ'লে বেলেগ কথা কিন্তু NRCখন কিয় বন্ধ কৰিলে এতিয়া যথেষ্টখিনি এইখিনি অসমৰ ৰাইজৰ ওচৰত হাতৰ হৈ আছে আমাৰ বাবেও হাতৰ হৈ আছে আৰু বিশেষকৈ অল আসাম ষ্টুডেণ্ট ইউনিয়ন সদৌ অসম ছাত্ৰ সন্থায়ো NRC সম্পৰ্কত তেওঁলোকো নীৰৱ হৈ গ'ল কিয় নীৰৱ হৈ গ'ল আমাৰ জ্ঞাত নহয় কিন্তু এখন শুদ্ধ NRC হোৱা প্ৰয়োজন আছিল আৰু এটা কথা আমি দেখিছিলোঁ যে মই 2015 চনত বাংলাদেশৰ পৰা ঘূৰি আহি 2016 চনত প্ৰচাৰ মাধ্যমসমূহৰ জৰিয়তে দেখিছিলোঁ যে এখন শুদ্ধ NRC হ'বলৈ গৈ আছে আমিও খুব উৎফুল্লিত হৈছিলোঁ যে শুদ্ধ এখন NRC যদি হয় তেতিয়া ভালেই হ'ব কিন্তু হঠাৎ পিছৰ পৰৱৰ্তী 2019 চনমানত যেতিয়া দেখিলোঁ যে বোলে গোটেই NRCখনেই ভুল গতিকে এইটো মানে আমাৰ নিচিনা মানুহৰ কাৰণে অলপ বুজিবলৈ টান হৈছে কিন্তু এইটো ধাৰণা হয় যে এইটো অকণমান ৰাজনৈতিক চক্ৰ ছায়াত পৰি পেলাই এটা মানে এইটো অশুদ্ধ হৈ গ'ল এসময়ত শুদ্ধ হৈ আছিল তাৰপিছতে অশুদ্ধ হৈ গ'ল যিজন মানুহক অসমৰ ৰাইজে পূজা কৰি আছিলে আমি দেখিছিলোঁ আহি পেলাই আৰু সেইজন মানুহকে পিছত মানে বিপক্ষত থিয় কৰোৱা হ'ল গতিকে এইবিলাক মানে ৰাজনৈতিক মানে মায়াজাল বুলিয়ে মই ভাবোঁ সেইখিনি মানে নিৰ্দিষ্টকৈ এজনক কোৱাটো টান হ'ব এইটো এটা মানে এটা মানে তাতে ৰাজনীতি আছে কোনোবা নিৰ্দিষ্ট কোনো ব্যক্তি আছে বুলি মই নাভাবোঁ এইটো মানে নিৰ্দিষ্টকৈ কোৱাটো তেনেকুৱা উচিত নহ'ব আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।